নমস্কাৰ, মই ডক্টৰ মৃদুল মানাকাৰ, জিলা অনুজীৱবিদ। মই আগৰ ভিডিঅ' এটাতে আপোনালোকক কৈছিলোঁ চুলি সৰা ৰোধ কৰাৰ কাৰণে, চুলি সৰা বাধা দিয়াৰ কাৰণে আমি কি কি কৰা প্ৰয়োজনীয়। আপুনি যদি সেই ভিডিঅ'টো চোৱা নাই, মই ডিছক্ৰিপশ্যনত দি দিম, আপুনি সেই ভিডিঅ'টো চাব। আজি মই আপোনাক কেইটামান টিপছ ক'ম। সেই আপুনি আগৰ ভিডিঅ'টো যিখিনি মই পইণ্ট কৈছোঁ, যেনে ধৰক আপোনাৰ চুলিক আপোনাৰ ধূলি মাকতি বা প্ৰদূষণৰ পৰা বা আল্ট্ৰাভায়লেট লাইটৰ পৰা প্ৰটেক্ট কৰা, বা আপোনাৰ চুলিত যি যি ধৰণৰ কেমিকেলযুক্ত লাগিলে, চিৰামেই হওক, লাগিলে জেলেই হওক, লাগিলে শ্বেম্পুৱেই হওক বা কণ্ডিচনাৰেই হওক, এই ধৰণৰ কেমিকেলযুক্ত যাতে আপুনি চুলিত কোনো ধৰণৰ হেয়াৰ কেয়াৰ প্ৰডাক্ট নলগায়, বা চুলিত কি আপুনি কি ধৰণৰ ষ্টাইল কৰিছে এনেকুৱা ধৰণৰ ষ্টাইল যাতে নকৰে, যাতে চুলিত আপোনাৰ ফ'ৰ্চ পৰে, চুলি টানিব লগা হয়, এনেকুৱা ধৰণৰ হেয়াৰ ষ্টাইল যাতে নকৰে, এইবোৰ সেই পইণ্টসমূহৰ কাৰণে আপুনি আগৰ ভিডিঅ'টো চাব। সেই পইণ্টসমূহ পালন কৰাৰ উপৰিও আপুনি আজি মই যিকেইটা টিপছ ক'ম, তাৰে যিকোনো এটা টিপছ আপুনি ফ'ল' কৰিলে আপোনাৰ চুলি সৰা 15-20 দিনৰ ভিতৰত বন্ধ হ'ব, আপুনি পাৰ্থক্যটো অনুভৱ কৰিব পাৰিব 15-20 দিনৰ ভিতৰত। গতিকে আহক মই টিপছকেইটা ক'ম। প্ৰথম টিপছটো হ'ল আপোনাৰ নিমপাত। আপুনি নিমপাত পিহি ল'ব, বইল কৰি ল'ব, লৈ পিনে আপোনাৰ পেষ্ট এটা বনাব। এইখিনিতে মই আৰু এটা পইণ্ট কৰি থৈ দিওঁ যে চুলিত কেতিয়াও কোনো ধৰণৰ গৰম বস্তু নলগাব, গৰমে গৰমে কোনো ধৰণৰ বস্তু নলগাব। এই পেষ্টটো বনাই ল'ব, পেষ্টটো বনাই লৈ আপুনি চুলিত গুৰিবোৰত লাহে লাহে মালিচ কৰিব। চুলি গুৰিবোৰত লাহে লাহে মালিচ কৰাৰ পিছত আপুনি আধা ঘণ্টামান থৈ দিব, তাৰপিছত ভালকৈ মূৰটো ধুই দিব। এনেকৈ আপুনি সপ্তাহত দুবাৰকৈ কৰক, দেখিব আপোনাৰ চুলি সৰা 15-20 দিনৰমানৰ ভিতৰৰ পৰা বন্ধ হৈছে। দ্বিতীয় টিপছটো হ'ল আপোনাৰ, আপুনি 2 চামুচ মৌ ল'ব আৰু 2 চামুচ অলিভ অইল ল'ব। এটা বাটিত 2 চামুচ মৌ আৰু 2 চামুচ অলিভ অইল লৈ অকণমান আপোনাৰ ডালচেনি দিব। ডালচেনি দি ভালকৈ খুটি ল'ব, ভালকৈ মিক্স কৰি ল'ব, পেষ্ট এটা বনাই ল'ব। পেষ্টটো বনাই লৈ আপুনি সেইটো লাহে লাহে আপোনাৰ চুলি গুৰিসমূহত লাহে লাহে মাছাজ কৰিব। মাছাজ কৰাৰ পিছত আধা ঘণ্টামান সময় থৈ দিব। থৈ দি তাৰপিছত আপোনাৰ আধা ঘণ্টাৰ পিছত ভালকৈ আপোনাৰ মূৰটো ধুই দিব। আপুনি সপ্তাহত দুবাৰকৈ পালন কৰক, দেখিব আপোনাৰ চুলি সৰা লাহে লাহে বন্ধ হৈছে। তাৰ পিছৰ টিপছটো হ'ল আপোনাৰ দৈ। আপুনি তামৰ বাতি এটাত দৈ থৈ দিব। দৈ আপোনাৰ জমিব দিব, কেইদিনমান থৈ দিব, 3 দিন হওক, 4 দিন হওক, 5 দিন হওক। দৈ ৰংটো আপোনাৰ সেউজীয়া হ'ব পাৰে, যিহেতু এইটো খোৱাৰ বাবে নহয়, গতিকে আপুনি টেনশ্যন ল'ব লগা নাই, যিহেতু আমি লগাম সেইটো। আৰু এইটো কৈ থওঁ যে আপুনি যাতে এনেকুৱা ধৰণৰ দৈ নাখায় কেতিয়াও, বা আপুনি ল'ৰা ছোৱালী আছে যদি যাতে সেইটো আঁতৰত থয়, ল'ৰা ছোৱালী দুখী নোপোৱাকৈ থয়, সেইটো আপুনি ধ্যান দিব। তাৰপিছত সেই দৈটো আপোনাৰ মূৰত আপুনি লগাব, লগাই আপোনাৰ আধা ঘণ্টামান থৈ দিব, লাহে লাহে মাছাজ কৰিব, কৰি আধা ঘণ্টামান সময় থৈ দিব। থৈ দি মূৰটো ভালকৈ আপোনাৰ যিকোনো নেচাৰেল প্ৰডাক্টেৰে মূৰটো ভালকৈ ধুই দিব। এনেকৈ আপুনি দৈনিক কৰক। দৈনিক কৰাৰ পিছত দেখিব আপোনাৰ চুলি সৰা নিগাজিকৈ বন্ধ হৈছে আৰু নতুনকৈ চুলি গজা আৰম্ভ হৈছে। একচুৱেলি এই টিপছবোৰ মই কৈছোঁ যে ইয়াতে যিবোৰ আমি কেমিকেল হেয়াৰ কেয়াৰ প্ৰডাক্ট চুলিত ইউজ কৰোঁ তাৰ ছাইড এফেক্টসমূহ নোহোৱা কৰিব। আৰু মই আকৌ কওঁ যে আপুনি যাতে চুলিত কোনো ধৰণৰ কেমিকেলযুক্ত হেয়াৰ কেয়াৰ প্ৰডাক্ট নলগায়, আপুনি যাতে মূৰত কোনো ধৰণৰ হেয়াৰ কেয়াৰ প্ৰডাক্ট নলগায়। মই আগৰ ভিতৰত যিসমূহ পইণ্ট কৈছোঁ সেই গোটেইসমূহ পইণ্ট যাতে আপুনি পালন কৰে, আৰু লগতে আজি কোৱা টিপছসমূহৰ যিকোনো এটা আপুনি পালন কৰিব, দেখিব আপোনাৰ চুলি সৰা বন্ধ হৈছে। আজিলৈ এইখিনিয়ে। পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয় লৈ আপোনাৰ সন্মুখত প্ৰস্তুত হ'ম। ধন্যবাদ, নমস্কাৰ।